মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি হৈ যোৱা তোমালোকৰ বিজ্ঞান পৰীক্ষাৰ প্ৰশ্ন কাকতৰ এম চি কিউৰ এন্সাৰকেইটা লৈ আহিছোঁ তোমালোক সকলোৱে ভিডিঅ'টি চাই এম চি কিউৰ এন্সাৰকেইটা মিলাই ল'ব পাৰিবা গতিকে ব'লা ভিডিঅ'টি ষ্টাৰ্ট কৰোঁ এক নম্বৰত দিছে বেৰিয়াম ক্ল'ৰাইডৰ জলীয় দ্ৰব্য আৰু ছ'ডিয়াম ছালফাইটৰ জলীয় দ্ৰব্য যোগ কৰাৰ ফলত অদ্ৰাব্য বেৰিয়াম ছালফাইট আৰু ছ'ডিয়াম ক্লোৰাইডৰ দ্ৰব্য প্ৰস্তুত হ'ল উক্ত বিক্ৰিয়াটোৰ বাবে তলৰ কোনটো অৱস্থা চিহ্নসহ সন্তুলিত সমীকৰণ শুদ্ধ হ'ব ইয়াৰ শুদ্ধ অপশ্যন হ'ব এন্সাৰ ডি অপশ্যন ডি হ'ব ইয়াৰ শুদ্ধ এন্সাৰ দুই নম্বৰত দিছে তলৰ কোনটো ৰাসায়নিক বিক্ৰিয়া ঘটা নাই ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন বি তিনি নম্বৰত দিয়া হৈছে এটা সন্তুলিত ৰাসায়নিক বিক্ৰিয়াই তলৰ কোনটো সূত্ৰ মানি চলে ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন চি শক্তিৰ ৰক্ষণশীলতা চাৰি নম্বৰ হ'ব তলৰ কোনটো গ্ৰানেন্দ্ৰিক সূচক ইয়াত চাৰি নম্বৰৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন চি ভেনিলা পাঁচ নম্বৰ ধাতৱ অক্সাইডবোৰ হ'ল ইয়াৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন বি ক্ষাৰকীয় ছয় নম্বৰ ছয় নম্বৰৰ শুদ্ধ অপশন হয়েছে অপশন এ কাপড় ধা সোডা বেকিং সোডা অপশন এ হব শুদ্ধ সাত নম্বরত দন্তক্ষয়র ক্ষেত্র তলর উক্তিকেটা বিবেচনা করা সাত নম্বরের শুদ্ধ এন্সার হব এন্সার অপশন এ ওৱান ইজ ট্ৰু এণ্ড ট্ৰু ইজ ফলচ আঠ নম্বৰ কুৱেশ্যন তলৰ কোনটো আটাইতকৈ ঘাত সহনশীল ধাতু ইয়াৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন চি সোণ ন নম্বৰ যদি এ ধাতুৱে ভি বি ধাতুক ইয়াৰ দ্ৰবৰ পৰা অপহাৰিত কৰে তেতিয়া ইয়াৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন এ এ ইজ মোর রিয়েক্টিভ দেন বি মেটেল দশ নম্বর কোন ধাতুর সালফাইড আকরিক হল চিনাবার ইয়ার শুদ্ধ অপশন হব অপশন বি মার্কিউরি কুশন নম্বর ইলেভেন একোটা সালফারর অনু সর্বাধিক কেটা পরমাণু থাকবেন ইয়ার শুদ্ধ অপশন হয়েছে অপশন সি আটটা কুৱেশ্যন নম্বৰ টুৱেলভ তিনিটা কাৰ্বন আৰু এলডিহাইড কাৰ্যকৰী মূলক থকা যৌগটোৰ নাম হ'ব বাৰ নম্বৰৰ শুদ্ধ অপশ্যন ডি প্ৰপানেল কুৱেশ্যন নম্বৰ তেৰ জাৰক পদাৰ্থৰ ক্ষেত্ৰত তলৰ উক্তিবোৰৰ কোনটো সত্য ইয়াৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন বি কুৱেশ্যন নম্বৰ চৈধ্য পৰ্যবৃত্ত তালিকাত তলৰ কোনটো ধৰ্ম বৰ্গ এটাৰ ওপৰৰ পৰা তললৈ বাঢ়ে কুৱেশ্যন নম্বৰ চৈধ্যৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন বি কুৱেশ্যন নম্বৰ পোন্ধৰ মৌল এক্স এ এক্স এল টু সংকেতৰ ক্লোৰাইডৰ গঠন কৰে ক্ল'ৰাইড গঠন কৰে যিটো উচ্চ গণনাংকৰ এটা গোটা পদাৰ্থ মৌল এক্স তলৰ কোনটোৰ সৈতে পৰ্যবৃত্ত তালিকাত একেটা বৰ্গতে থকাৰ সম্ভাৱনা হ'বাতোকৈ বেছি ইয়াৰ শুদ্ধ এন্সাৰ হৈছে অপশ্যন বি এম জি কুৱেশ্যন নম্বৰ ষোল্ল এখন গোলাকাৰ দাপোন আৰু এখন ক্ষীণ গোলাকাৰ লেন্স প্ৰত্যেকৰে ফ'কাছযৈ মাইনাছ ফিফটিন চেণ্টিমিটাৰ দাপোন আৰু লেন্সৰ প্ৰকৃতি কেনেকুৱা হ'বও পাৰে ইয়াৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন বি দুয়োখন অবতল কুৱেশ্যন নম্বৰ ছেভেণ্টিন এজন ল'ৰাই তেওঁৰ চকুৰ পৰা সোতৰ চেণ্টিমিটাৰ দূৰত্বত ৰখা বস্তুটো দেখা নাপায় কিন্তু তেওঁৰ চকুৰ পৰা চল্লিছ চেণ্টিমিটাৰতকৈ অধিক দূৰত্বত ৰাখিলে বস্তু দেখা পায় এই ভুল সুদূৰণি কৰিব পাৰি ইয়াৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন এ উত্তৰ লেন্স ব্যৱহাৰ কৰি কুৱেশ্যন নম্বৰ ওঠৰ অবতলাপ দাপোন এখনে গঠন কৰা প্ৰতিবিম্বটো অহা থিয় আৰু লক্ষ্যবস্তুতকৈ ডাঙৰ পোৱা গ'ল লক্ষ্যবস্তুৰ অৱস্থান ক'ত হ'ব লাগিব ইয়াৰ শুদ্ধ অপশ্যন হ'ব এ মুখ্য ফ'কাছ আৰু বাজবেহাৰ্ডৰ মাজত কুৱেশ্যন নম্বৰ নাইনটিন পৰিবাহী তাঁৰ এডালৰ ক্ষেত্ৰত কৰা পৰীক্ষাত প্ৰয়োগ কৰা ভল্টেজৰ লগত পৰিৱৰ্তিত বিদ্যুৎ তলত দিয়া ধৰণে পোৱা গ'ল ইয়াৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন এ কুৱেশ্যন নম্বৰ টুৱেণ্টি বিদ্যুৎ পৰিবাহী তাঁৰ এডালৰ লগত সম্বন্ধিত চম্বুক ক্ষেত্ৰখন তলত দিয়া কোনটো নক্সাই সঠিক নিৰূপণ কৰিব ইয়াৰ শুদ্ধ অপশ্যন হ'ব বিছ নম্বৰ অপশ্যন এ কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান তলৰ কোনটোৱে এডাল পোন দীঘল পৰিবাহী তাঁৰ ওচৰৰ চম্বুক ক্ষেত্ৰ শুদ্ধভাৱে বৰ্ণনা কৰে ইয়াৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন চি কুৱেশ্যন নম্বৰ টুৱেণ্টি টু মানুহৰ চকুৱে বস্তু এটাৰ প্ৰতিবিম্ব গঠন কৰাৰ স্থান হ'ল ইয়াৰ শুদ্ধ অপশ্যন হ'ব চি ৰেটিনা বা অক্ষিপট কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী মুকলি আকাশৰ ৰং নীলা কিয় ইয়াৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন চি বিক্ষ বিক্ষেপনৰ কাৰণে বা তাৰপিছত কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ তলৰ কোনটো শক্তি সৌৰশক্তি আধাৰিত নহয় ইয়াৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন চি নিউক্লীয় শক্তি কুয়েশন নম্বর টুয়েন্টি ফাইভ ওয়ান ড্যাশ জুল ইয়ার শুদ্ধ অপশন হব অপশন বি কুয়েশন নম্বর টুয়েন্টি লেন্সর ক্ষমতার এস একক হল ইয়ার শুদ্ধ অপশন হবো অপশন বি ডায়প্টার তারপি কুয়েশন নাম্বার কুৱেশ্যন নম্বৰ টুৱেণ্টি চেভেনৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন বি কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট কুৱেশ্যন বায়ুমণ্ডলৰ উচ্চস্তৰত অজনে বাধা দিয়ে ইয়াৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন চি অতি অতি বেঙনীয়া ৰশ্মিৰ বিকিৰণ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি এইটৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন চি কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন তলত দিয়া কোনটো শক্তিৰ নবীকৰণযোগ্য উৎস নহয় ইয়াৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন চি জীৱাশ্ম ইন্ধন কুৱেশ্যন নাম্বাৰ থাৰ্টি কয়লা আৰু পেট্ৰলিয়াম গঠনৰ উৎস হ'ল ইয়াৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন বি জীৱভৰ কুৱেশ্যন নম্বৰ থাৰ্টি ওৱান শক্তি প্ৰৱাহৰ শৈক্ষিক চিত্ৰৰ পৰা এটা কথা স্পষ্ট যে শক্তিৰ প্ৰৱাহ সদায় কুৱেশ্যন নম্বৰ থাৰ্টি ওৱানৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন এ একমুখী কুৱেশ্যন নম্বৰ থাৰ্টি টু চিত্ৰত দেখুওৱাৰ দৰে এটা ইলেক্ট্ৰনিকখন চুম্বুক ক্ষেত্ৰৰ তাৰ লম্বৰ থাৰ্টি টুৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি পৃষ্ঠ পৃষ্ঠাৰ ভিতৰলৈ কুৱেশ্যন নাম্বাৰ থাৰ্টি থ্ৰী এটা বৈদ্যুতিক বাল্বৰ তাঁৰডালে দহ মিনিট সময়ত জিৰ' পইণ্ট ফাইভ এম পি আৰ প্ৰৱাহ লয় এইটোৰ থাৰ্টি থ্ৰীৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি কুৱেশ্যন নম্বৰ থাৰ্টি ফ'ৰ এমিবাইটাৰ চৌপাহৰ পৰা ডেছৰ সহায়ত খাদ্যবস্তু সংগ্ৰহ কৰে এইটোৰ শুদ্ধ এন্সাৰ হ'ব থাৰ্টি ফ'ৰৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ কুটপট কুৱেশ্যন নম্বৰ থাৰ্টি ফাইভ উদ্ভিদৰ জাইলেম কলাৰ দায়িত্ব হ'ল ইয়াৰ শুদ্ধ অপশ্যন হ'ব এ পানীৰ পৰিৱহণ কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্স কোহত এণ্ডথাৰ্মিক বিক্ৰিয়া সংঘটিত কৰাৰ বাবে কুহে ডেছ ব্যৱহাৰ কৰে ইয়াৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন বি এ টি পি কুৱেশ্যন নম্বৰ থাৰ্টি চেভেন দুটা নিউৰনৰ মাজৰ খালী ঠাইবিলাকক ডেছ বোলা হয় ইয়াৰ শুদ্ধ অপশ্যন হ'ব বি চাইনেপছ কুৱেশ্যন নম্বৰ থাৰ্টি এইট তলৰ কোনবিধ উদ্ভিদ হৰমোনে উদ্ভিদৰ কোহ বিভাজনত সহায় কৰে ইয়াৰ শুদ্ধ অপশ্যন হ'ব এ চাইটোকাইনিন কুৱেশ্যন নম্বৰ থাৰ্টি নাইন কিছুমান ঐচ্ছিক কাৰ্য যেনে এডাল চিদা ৰেখাত খোজ কঢ়া চাইকেল চলোৱা ইয়াৰ থাৰ্টি নাইনৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি মেডোলা কুৱেশ্যন নম্বৰ ফ'ৰটি এমিবাৰ দৰে একোহি প্ৰাণীয়ে ডেছ প্ৰক্ৰিয়াৰ দ্বাৰা প্ৰজনন কৰে ইয়াৰ শুদ্ধ অপশ্যন হ'ব এ ডি বিভাজন কুৱেশ্যন নম্বৰ ফ'ৰ্টি ওৱান পৰাগদানীৰ ডেছ থাকে ইয়াৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি পৰাগ্ৰেণু থাকে কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি টু তলৰ কোনটো অংগ মানুহৰ দেহৰ স্ত্ৰীজননতন্ত্ৰৰ অংগ নহয় ইয়াৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন চি শুক্ৰবাহী নলী কুৱেশ্যন নম্বৰ ফৰ্টি থ্ৰী তলত দিয়া সমবৃত্তিক অংগ বাছি উলিওৱা ফৰ্টি থ্ৰীৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন বি কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি ফ'ৰ ফৰ্টি ফ'ৰৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন এ চাৰ্লছ ডাৰ উইন কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি ফাইভ ফৰ্টি ফাইভৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন চি এইকেইটা এম চি কিউ আজি তোমালোকৰ পৰীক্ষাত আহিছিল এইকেইটা ইয়াত তোমালোকক দিয়া হৈছে এইকেইটা চাই লৈ বাকী পৰীক্ষাৰ কাৰণে প্ৰস্তুতি লোৱা তোমালোকৰ আগৰ পৰীক্ষাবিলাকো যাতে ভাল হয় তাৰ কাৰণে শুভেচ্ছা থাকিল ধন্যবাদ